Hello friends, welcome to Competitive Minds Assam. Friends, প্ৰতিটো পৰীক্ষাৰে এটা ইম্পৰ্টেণ্ট পাৰ্ট হ'ল যোজনা বা গভৰ্ণমেণ্ট স্কিমবোৰ। যেহেতু সন্মুখত বহুকেইটা ইম্পৰ্টেণ্ট এক্সাম আহি আছে PNRD অসম সচিবালয় অসম পুলিচকে ধৰি, সেয়েহে আমি লৈ আহিছোঁ আপোনালোকৰ কাৰণে যোজনা বা গভৰ্ণমেণ্ট স্কিমসমূহৰ ডিটেইলছ এনালাইচিছ। যেহেতু আজিকালি আপোনালোকে কেৱল MCQ পঢ়ি পেলাই পৰীক্ষাত কমন পেলাব নোৱাৰে, কম্পিটিটিভ এক্সাম যেতিয়া ক্ৰেক কৰিম বুলি ভাবিছেই, গতিকে টপিকবোৰৰ ইন ডিটেইল এনালাইচিছৰ দ্বাৰাহে সেইটো সম্ভৱ হ'ব। সেইকাৰণে ফ্ৰেণ্ডছ, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই আপোনালোকক এটা কনচেপ্ট ক্লিয়াৰ কৰি দিব ওলাইছোঁ। চেণ্ট্ৰেল স্পনচৰ্ড স্কিম আৰু চেণ্ট্ৰেল ছেক্টৰ স্কিমৰ মাজত ডিফাৰেঞ্চটো কি? চেণ্ট্ৰেল স্পনচৰ্ড স্কিম ফাণ্ডিং কৰে চেণ্টাৰ আৰু ষ্টেট দুয়োটাই, আৰু ইয়াৰ এটা এক্সাম্পল হৈছে MGNREGA স্কিমটো। অন্যহাতে চেণ্ট্ৰেল ছেক্টৰ স্কিমটো ফাণ্ডিং কৰে অকলেই চেণ্টাৰে, যাৰ এটা এক্সাম্পল হৈছে মুদ্ৰা যোজনা। গতিকে এই দুটাৰ ওপৰত আপোনালোকে কনফিউজ নহ'ব। এতিয়া বলক আমাৰ ইম্পৰ্টেণ্ট টপিকবোৰ আৰম্ভ কৰোঁ। প্ৰথমে আৰম্ভ কৰিছোঁ বেটি বচাও বেটি পঢ়াও। নিশ্চয় শুনিছে এইটো। ইয়াৰ আণ্ডাৰত যিটো এটা পপুলাৰ স্কিম, সেইটো হ'ল সুকন্যা সমৃদ্ধি একাউণ্ট যোজনা, যিটো নেকি পোষ্টেল আৰু বেংকবিলাকত গ'লে আপোনালোকে খুলিব পাৰে। আৰু মেইন ইম্পৰ্টেণ্ট পইণ্টবোৰ চাই লওঁ। এই যোজনাটো কোনে ৰান কৰি আছে, কোনে চলাই আছে, সেইটো হ'ল মিনিষ্ট্ৰী অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট আৰু মিনিষ্ট্ৰী অফ ফাইনেন্সে একেলগে চলাই আছে। গতিকে কনফিউজ নহ'ব। বেটি বচাও বেটি পঢ়াও বুলি শুনিলে এনেকুৱা লাগে যে মিনিষ্ট্ৰী অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট, কিন্তু মনত ৰাখিব ইয়াৰ লগতে মিনিষ্ট্ৰী অফ ফাইনেন্সো আছে। আৰু কোনে খুলিব পাৰে এই স্কিমটো? খুলিব পাৰে শিশু কন্যা সন্তানগৰাকীৰ পেৰেণ্টছ বা লিগেল গাৰ্জেনে। আৰু মই কৈছোঁৱেই পোষ্ট অফিচ বা বেংকত গ'লেই খুলিব পাৰে। আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন, মেক্সিমাম দুগৰাকী কন্যা সন্তানলৈকে এইটো খুলিব পাৰে। তৃতীয়গৰাকী কন্যা সন্তান হ'লে সেই সুবিধাটো নাপাব। আৰু ইণ্টাৰেষ্ট ৰেটটো যথেষ্ট হাই হয়, 8.5%। এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন সুধিছে আগৰ এক্সামত, যে মিনিমাম আৰু মেক্সিমাম লিমিটটো কিমান পাৰ ইয়েৰৰ। মিনিমাম হৈছে 250 টকা আৰু মেক্সিমাম হৈছে 1.5 লাখ টকা পাৰ এনাম। বয়সটো হৈছে জন্মৰ পৰা 10 বছৰ বয়সলৈকে খুলিব পাৰে। আৰু মেচিউৰিটি কেতিয়া হয় বা উইথড্ৰ কেতিয়া কৰিব পাৰে পইচাটো, সেইটো হৈছে 21 বছৰ বা কন্যা সন্তানগৰাকীৰ বিয়া যেতিয়াই হয়, যিটো আগতেই হয়, তেতিয়াই পইচাটো উইথড্ৰ কৰিব পাৰে, পইচাটো উঠাব পাৰে। ইয়াৰ পিছৰ ইম্পৰ্টেণ্ট স্কিমটো হৈছে নিৰ্ভয়া ফাণ্ড। আমি সকলোৱে জানো 2012 চনৰ নিৰ্ভয়া কাণ্ডৰ কথা, আৰু তাৰ পিছতেই ছেট আপ কৰা হৈছিল নিৰ্ভয়া ফাণ্ড। কিন্তু যিহেতু এইটো ৰিনিউ কৰি থকা হয় বাৰে বাৰে, এইটো কাৰেণ্ট এফেয়াৰ্ছত নিউজত আহি থাকে, সেইকাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যনকেইটা চাই লওক। এইটো ৰান কোনে কৰে? এইটো ৰান কৰে মিনিষ্ট্ৰী অফ ফাইনেন্সে। আৰু ইয়াৰ যিবোৰ হেল্প চেণ্টাৰ আছে, সেইবোৰক কি বুলি জনা যায়? আনচাৰটো হ'ল সখী চেণ্টাৰ্ছ। আৰু এই নিৰ্ভয়া ফাণ্ডটো কিহৰ লগত ৰিলেটেড বুলি যদি সোধে, আনচাৰটো হ'ব ওমেন ছেফটিৰ লগত জড়িত। PM মাতৃ বন্দনা যোজনা, এইটো কুৱেশ্যন আহিছে আগতে। এই টপিকটোৰ বেছি কুৱেশ্যন নাহে, মই এইটোৱে দেখিছোঁ আগতে, যে মেক্সিমাম লিমিট কিমান? 5,000 ৰুপিজ। আনচাৰটো PM মাতৃ বন্দনা যোজনাটো হ'ল মাতৃত্ব সুৰক্ষিত কৰা এটা প্ৰধানমন্ত্ৰীৰ স্কিম। গতিকে এইটো মনত ৰাখিব, 5,000 ইয়াৰ মেক্সিমাম লিমিট। তাৰপিছতে এটা অতিকৈ ইম্পৰ্টেণ্ট স্কিম পোষণ অভিযান। পোষণ অভিযানটো ৰান কৰি আছে মিনিষ্ট্ৰী অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট আৰু নীতি আয়োগে একেলগে। মনত ৰাখিব, বেটি বচাও বেটি পঢ়াওটো আছিলে মিনিষ্ট্ৰী অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট প্লাছ মিনিষ্ট্ৰী অফ ফাইনেন্স, কিন্তু ইয়াতে আহি যায় নীতি আয়োগটো। আৰু পোষণ মাহ কেতিয়া পালন কৰা হয়? আনচাৰটো হ'ল নেশ্যনেল নিউট্ৰিশ্যন মান্থ, ছেপ্টেম্বৰ, যিটোক নেকি নেশ্যনেল নিউট্ৰিশ্যন মান্থ বুলিও কয়, আৰু উত্তৰটো হ'ল ছেপ্টেম্বৰ। এই কুৱেশ্যনটো পৰীক্ষাত আহিছে, সেইকাৰণে মই ইনক্লুড কৰিছোঁ আচলতে, যে সোধে এই পোষণ অভিযানটো ক'ত লঞ্চ কৰা হৈছিল, আৰু আনচাৰটো হ'ব ৰাজস্থানৰ ঝুনঝুনু। বায়ু শ্ৰেষ্ঠ সন্মান, এই কুৱেশ্যনটো মই ইনক্লুড কৰিছোঁ কাৰণ এইটো কাৰেণ্ট এফেয়াৰ্ছত নিউজত আছিলে
কেইদিনমান আগতে আৰু থাকাৰ কাৰণটো হৈছে এইটো আপগ্ৰেডেড টু নেশ্যনেল এৱাৰ্ড তাৰ মানে বায়ুস্বাস্থ্য সন্মানটোক এতিয়া এটা নেশ্যনেল এৱাৰ্ড হিচাপে গণ্য কৰা হ'ব আৰু এইটো সিনিয়ৰ সিটিজেনক দিয়া হয় 60+ হ'ব লাগিব এইটো পাবলৈ মিনিষ্ট্ৰি অফ সোশিয়েল জাস্টিস এণ্ড এম্পাৱাৰমেণ্টে এইটো ৰান কৰি আছে আৰু এইটো কেতিয়া দিয়া হয় এইটো প্ৰদান কৰা হয় 1 অক্টোবৰ তাৰিখে কাৰণ সেই দিনটোৱে হ'ল ইণ্টাৰনেশ্যনেল ডে অফ এল্ডাৰ পাৰ্চন গতিকে ডেৰ ইম্পৰ্টেণ্ট ডেৰ যেহেতু কুৱেশ্যন আহি থাকে আপোনালোকে এইটো মনত ৰাখক যে ইণ্টাৰনেশ্যনেল ডে অফ এল্ডাৰ পাৰ্চন কেতিয়া পালন কৰা হয় উত্তৰটো হ'ব 1 অক্টোবৰ ফেম স্কিম বৰ্তমান সময়ৰ এটা ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ কুৱেশ্যনো হয় নিউজত থাকেই প্ৰায় যিহেতু গভৰ্ণমেণ্টে কৈছে যে 2030ৰ ভিতৰত পেট্ৰল আৰু ডিজেল চালিত সকলো গাড়ী ইলেক্ট্ৰিক ভেহিকলৰ দ্বাৰা ৰিপ্লেচ কৰিব বিচাৰিছে সেইকাৰণে তাৰ উদ্দেশ্যৰে যিটো স্কিম সেইটো হ'ল ফেম যাৰ ফুল ফৰ্মটো হ'ল ফাষ্টাৰ এডপশ্যন এণ্ড মেনুফেকচাৰিং অফ ইলেক্ট্ৰিক ভেহিকলছ ইন ইণ্ডিয়া মনত ৰাখিব এইটো কুৱেশ্যন এনেকৈও সোধে এক্সামত যে ফেমত MA কি বুজায় তেতিয়া হ'ব মেনুফেকচাৰিং ফেমত A কি বুজায় তেতিয়া হ'ব এডপশ্যন গতিকে গোটেইকেইটা ভালকৈ মনত ৰাখিব আৰু এইটো হ'ল যিটো বৰ্তমান চলি আছে এইটো হ'ল ফেমৰ ফেজ 2 যিটো নেকি চলিছে 2019ৰ পৰা 2022 লৈকে চলিব আৰু ফেজ 1টো আছিলে 2016ৰ পৰা 2019 লৈকে গতিকে এইখিনি মনত ৰাখিব ভালকৈ যিকোনো এটাই সুধি দিব পাৰে আৰু ইয়াৰ বাজেটটো সুধে বাজেট হ'ল 10,000 crore উজালা যোজনা এইটো চলাই মিনিষ্ট্ৰি অফ পাৱাৰে আৰু এইটো কোনে ৰান কৰে এইটো বাৰে বাৰে সুধি থাকে সেই কোম্পানীটো হ'ল EESL এনাৰ্জি এফিচিয়েঞ্চি ছাৰ্ভিচেছ লিমিটেড মনত ৰাখিব ভালকৈ আৰু উজালা আৰু উজ্জ্বল স্কিম দুটাৰ মাজত কিন্তু কনফিউজ নহ'ব দেই উজালাটো চলাই পাৱাৰে মিনিষ্ট্ৰি অফ পাৱাৰে এইটো এটা ইলেক্ট্ৰিচিটিৰ লগত জড়িত স্কিম হয় উজালা আৰু উজ্জ্বল যিটো হৈছে সেইটো হৈছে আমাৰ LPG সাবসিডিৰ লগত জড়িত BPL মানুহখিনিক দিয়ে যে হেতুৰ লগত জড়িতটো উজ্জ্বল এতিয়া মই আপোনালোকক এটা আইডিয়া দিব বিচাৰিছো কেনেকুৱা ধৰণৰ কোৱেশ্যন আগৰ পৰীক্ষাবোৰত সোধা হৈছিল তাৰে 10টা কোৱেশ্যন ডিসকাস কৰিম প্ৰথমটো সুধিছে যে আমাৰ কোভিড-19ৰ কাৰণে সেন্ট্ৰেল গভৰ্ণমেণ্টে সেই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ যেটো পেকেজ ডিক্লেয়াৰ কৰিছে তাৰ নামটো কি আনসাৰ হ'ল আত্মনিৰ্ভৰ ভাৰত পেকেজ PMSBY has been launched for এতিয়া এই স্কিমটো কিহৰ লগত জড়িত ফুল ফৰ্মটো ক'লে তো আপোনালোকে গম পাই যাব কিন্তু শৰ্ট ফৰ্মটো জানিব লাগিব এটো হ'ল ফিচাৰমেনৰ লগত জড়িত তাৰ মানে প্ৰধান মন্ত্ৰী মৎস্য সুৰক্ষা যোজনা এটো হ'ল ফিচাৰমেনৰ লগত জড়িত মৎস্য মানে শুনিলে গম পাই যাব আপোনালোকে কৈছে Atal Pension Yojana is administered by which organization? Pension যেহেতু আমাৰ গুটি অল ইন্ডিয়াত পেনশনৰ মেইন অথৰিটিটো হাইয়েষ্ট অথৰিটি হেতু হ'ল PFRDA Pension Fund and Regulatory Development Authority of India. গতিকে আনসাৰটো PFRDA. How many accounts can be opened per girl child? মানে সুকন্যা সমৃদ্ধি একাউণ্টত এগৰাকী কন্যা সন্তানে কিমানটা একাউণ্ট খুলিব পাৰিব এইটো নিশ্চয় এটা হ'ব মনত ৰাখিব মই কৈছো অলৰেডি যে এগৰাকী সন্তানে এটাই পাৰিব নিশ্চয় কিন্তু ম্যাক্সিমাম দুগৰাকী কন্যা সন্তান হোৱালৈকে পাৰে মানে তৃতীয় গৰাকী হলে আৰু নোৱাৰে গতিকে ইয়াৰ আনসাৰটো ডেফিনেটলি 1 হ'ব প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনাৰ যেটো প্ৰিমিয়াম হেতু কিমান সুধিছে পাৰ এনাম এনেও এটো পাৰ ইয়াৰতে কাটে এটো মান্থলি না কাটে এইবিলাক প্ৰিমিয়াম আৰু হেতু হ'ল 12 টকা পাৰ ইয়াৰ এটা কথা কৈ থাও যদি আপোনালোকে খোলা নাই স্কিমটো যদি 18 পৰা 50 বছৰ বয়সৰ ভিতৰত আছে আপোনালোক তেন্তে খুলি লব অতি সোনকালে কাৰণ বছৰত মাত্ৰ 12 টকাৰ বিনিময়ত আপোনালোকৰ 2 লাখ টকা এক্সিডেন্টাল ইন্সুৰেন্স সিকিউৰড হৈ থাকিব গতিকে জুনে 18 পৰা 50 বছৰৰ ভিতৰত আছে এটো খুলি লব আপোনাৰ ওচৰৰ বেংকলৈ গৈ এটো আকৌ এটা অটল পেনশন যোজনাৰ কোৱেশ্চন সুধিছে যে মিনিমাম মান্থলি পেনশন পেয়েবল আচ্ছা মিনিমাম 1000 মই বাকিখিনিও কৈ দিছো একেলগে মিনিমাম 1000 ম্যাক্সিমাম হল 5000 অটল পেনশন যোজনাটো কেনেকুৱা আপুনি যদি আজি খুলে তেন্তে 60 প্লাস হোৱাৰ লগে লগে আপুনি পেনশন পোৱা ষ্টাৰ্ট হ'ব আৰু ইয়াত পাঁচটা স্টেপ আছে 1000 2000 3000 4000 5000 যিমান পেনশন আপুনি পাব বিচাৰে আফটাৰ 60 সেইমতে আপুনি প্ৰিমিয়ামটো পে কৰিব লাগিব গতিকে অটল পেনশনৰ ওপৰত কোৱেশ্চন কিন্তু থাকেই প্ৰায় প্ৰতিটো এক্সামত এবাৰ ভালকৈ চাই ল'ব
অন্য এটা কুৱেশ্যন হোৱাট শুড বি দ্য মিনিমাম এজ অফ দ্য পাৰ্চন আচ্ছা অটল পেঞ্চন যোজনাৰ কাৰণে মিনিমাম এজ হ'ব লাগিব 18 বছৰ আৰু মেক্সিমামটো জানেনে কিমান মেক্সিমামটো হ'ল 40 বছৰ গতিকে মনত ৰাখিব গোটেইখিনি পইণ্টেই ইম্পৰ্টেণ্ট হয় Which of the following is a nationwide financial inclusion নৰেন্দ্ৰ মোদী প্ৰথম গভৰ্ণমেণ্ট ফৰ্ম কৰোঁতে এইটো আৰম্ভ কৰিছিলে সেইটো হ'ল প্ৰধানমন্ত্ৰী জন ধন যোজনা নিশ্চয় শুনিছে বেংকত একাউণ্টটো খোলা হয় এই স্কিমৰ আণ্ডাৰত প্ৰধানমন্ত্ৰী জন ধন যোজনাৰ আণ্ডাৰত গতিকে ফাইনেন্সিয়েল ইনক্লুজনৰ এইম লৈ পেলাই এই স্কিমটো লঞ্চ কৰা হৈছিল আৰু ফাইনেন্সিয়েল ইনক্লুজনৰ মিনিংটো জানেনে তাৰ মানে হ'ল আমাৰ সমাজৰ শেষৰজন ব্যক্তিলৈকে যাতে ফাইনেন্সিয়েল যিখিনি ফেচিলিটিজ সেইখিনি প্ৰভাইড কৰিব পৰা যায় তাৰ মিনিঙেই হ'ল ফাইনেন্সিয়েল ইনক্লুজন হোৱাট ইজ দ্য টেনিয়ৰ অফ দ্য ছভাৰেইন গোল্ড বণ্ড ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু আনচাৰ হ'ল 8 years 8 বছৰ এইটো মই অলৰেডি আপোনালোকক কৈছোঁৱেই উজালা স্কিমটো পঢ়াৰ সময়ত যে উজালাটো হ'ল মিনিষ্ট্ৰি অফ পাৱাৰে চলোৱা স্কিম আৰু এইটো যিটো কৈছে LPG ছাবচিডিৰ কাৰণে BPL ফেমিলিক দিয়ে যে সেই স্কিমটোৰ নাম সুধিছে সেইটো হ'ল উজ্জ্বলা যিটোক নেকি চমুকৈ PMUY বুলি কোৱা হয় প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা 10টা ডিছকাছ কৰিলোঁ এতিয়া আমি অসম গভৰ্ণমেণ্টৰ কেইটামান ইম্পৰ্টেণ্ট স্কিম যিকেইটা বৰ্তমান নিউজত আছে লাষ্ট 3-4 মাহৰ পৰা সেইকেইটা এবাৰ ডিছকাছ কৰোঁ বলক অভিনন্দন স্কিমটো কিহৰ সৈতে জড়িত আহিব পাৰে এডুকেশ্যন লোন ছাবচিডিৰ সৈতে জড়িত স্বামী বিবেকানন্দ যোজনা কিহৰ সৈতে জড়িত ইউথ এম্পাৱাৰমেণ্ট আমি জানো কাৰণ স্বামী বিবেকানন্দৰ যিটো জন্মদিন 12 জানুৱাৰী তেখেতৰ জন্মদিনটো ইউথ ডে হিচাপে পালন কৰা হয় গতিকে তেওঁ ইউথৰ এটা চিম্বলেই আছিল অটল অমৃত যোজনা হেল্থ ইঞ্চুৰেঞ্চ অৰুণোদয় যোজনা ওমেন এম্পাৱাৰমেণ্ট আপোনাৰ আপোন ঘৰ এইটো গভৰ্ণমেণ্ট এমপ্লয়িৰ কাৰণে হয় হোম লোন স্কিম অৰুন্ধতী যোজনা সেইটো হ'ল গোল্ড স্কিম আমি শুনি আছিলোঁ যে বিয়া হ'বলৈ ওলোৱা কন্যা 1 তোলাকৈ সোণ দিয়া হ'ব সেইটোৱে হ'ল অৰুন্ধতী গোল্ড স্কিম গতিকে ফ্ৰেণ্ডছ এটা ভিডিঅ'ত গোটেইবোৰ স্কিম কভাৰ কৰাটো অলপ অসুবিধা হয় ভিডিঅ'টো বহুত দীঘল হৈ যাব গতিকে মই পাৰ্ট বাই পাৰ্ট কভাৰ কৰিম আপোনালোকে এই ভিডিঅ'টো ভালকৈ 2-3 বাৰ চাই ব্ৰেইনত সোমোৱাই ল'বলৈ চেষ্টা কৰক যিহেতু পৰীক্ষা আহি পালেহি বেছি সময় নাই হাতত আৰু ভালকৈ পঢ়ক চাকৰি ল'ম বুলিয়ে পঢ়ক চাকৰি ল'বই লাগিব ফ্ৰেণ্ডছ গতিকে ভালে থাকক পঢ়ি থাকক কম্পিটিটিভ মাইণ্ডছ অসম চাইনিং অফ